আপুনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট, এয়া গুড মর্নিং 18। মই জয়ন্ত মাধব গোস্বামী। প্রথমে জনাও এটা ব্রেকিং নিউজ। ডিব্রুগড়ত আরক্ষী বিষয়ার চাঞ্চল্যকর আত্মহত্যা। নামরূপ থানার ভারপ্রাপ্ত আরক্ষী বিষয়া অনুপম গোয়ালার আত্মহনন। সার্ভিস পিস্তলেরে মূরত গুলিয়াই আত্মহত্যা অনুপম গোয়ালার। এগারী যুবতী গুলিয়াই আত্মহত্যা করে আরক্ষী বিষয়াজনে। গুলিবিদ্ধ যুবতীগীক AMCHত ভর্তি করা হয়। বর্তমানেও সংকটজনক অবস্থা চিকিৎসাধীন যুবতীগী। মাজনিশা লাহওয়ালর রংপুরিয়াত সংঘটিত হয়েছে এই চাঞ্চল্যকর ঘটনা। ঘটনা সন্দর্ভত ডিব্রুগড় আরক্ষী অব্যাহত রাখিছে তদন্ত। মাজনিশা কি পরিস্থিতি যুবতীগীক গুলিয়াই চরম সিদ্ধান্ত লবলগিয়া হল আরক্ষী বিষয়াজনে, তাকে লৈ এতিয়া সৃষ্টি হয়েছে তীব্র চাঞ্চল্যর। আরক্ষীর সঠিক অনুসন্ধানত পোহরলৈ আহিব ঘটনার সমগ্র রহস্য। এটা চাঞ্চল্যকর আত্মহত্যার খবর ডিব্রুগড়ত আরক্ষী বিষয়ার চাঞ্চল্যকর আত্মহত্যা। নামরূপ থানার এইগৰাকী ভারপ্রাপ্ত আরক্ষী বিষয়া অনুপম গোয়ালা নিজের সার্ভিস পিস্তলেরে গুলিয়াই আত্মহত্যা করে অনুপম গোয়ালাই। এগারী যুবতীক প্রথমে গুলিয়াই আর তারপর চরম সিদ্ধান্ত বাছি লয় বিষয়াজনে। গুলিবিদ্ধ যুবতীগী বর্তমানে সংকটজনক অবস্থাত AMCHত চিকিৎসাধীন হয়ে আছে। মাজনিশা লাহওয়ালর রংপুরিয়াত সংঘটিত হয় এই চাঞ্চল্যকর ঘটনা। বর্তমান ঘটনা সন্দর্ভত ডিব্রুগড় আরক্ষীয়ে তদন্ত অব্যাহত রাখিছে। কিন্তু মাজনিশা কি পরিস্থিতি যুবতীগীক গুলিয়াই চরম সিদ্ধান্ত লবলগিয়া হল বিষয়াজনে, তাকে লৈ সৃষ্টি হয়েছে এটা তীব্র চাঞ্চল্য আর রহস্যর। আরক্ষীর সঠিক অনুসন্ধানত পোহরলৈ আহিব ঘটনার সমগ্র রহস্য। ডিব্রুগড়ের পর আমার সাংবাদিক জেসিম আহমেদের সঙ্গে সংযুক্ত হয়েছো। জেসিম, এটা চাঞ্চল্যকর ঘটনা, কি পরিণতিত এনেকুয়া ধরনের একটা ঘটনা সংঘটিত হবলে পালে, কি তথ্য লাভ করেছে? জয়ন্ত, আমি যে শেহতীয়া তথ্য লাভ করেছো, অনুপম গোয়ালার বিষ্ণুপ্রিয়া যেগুলি গুলিবিদ্ধ যুবতী যাক গুলিয়ালে বলে অভিযোগ উত্থাপিত হয়েছে, সেই অনুপম গোয়ালায় যথেষ্ট চা চিনাকি আছিলে আৰু যোৱা নিশা তাত তেওঁ উপস্থিত আছিলে আৰু তাৰ পাছতেই হঠাৎ কেনেধৰণে এই ঘটনা সংঘটিত হবলৈ পালে বহুলোকে বেলেগ এটা বিষয়ত ধাৰণা কৰিছে যে প্ৰেমজনিত ঘটনাও হ'ব পাৰে, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তথ্য প্ৰকাশ পোৱা নাই। সেইবাবে গোটেই ঘটনাৰ ৰহস্যৰ আৱৰ্তত বৰ্তমানেও, আৰু এই গোটেই ঘটনাটো যদি চাবলৈ যোৱা যায়, এজন আৰক্ষী বিষয়া তেওঁ গুৰুত্বৰ দায়িত্বত থাকে, তাৰপাছত তেওঁ আহি টেঙাখাটত উপস্থিত হৈছিলে, লাহোৱালত উপস্থিত হৈছিলে আৰু লাহোৱালত উপস্থিত হৈ নিশাৰ ভাগত, যিহেতু মাজনিশা সংঘটিত হৈছে এই ঘটনা, নিশাৰ ভাগত এজন আৰক্ষী বিষয়া আহি উপস্থিত হৈ এই ঘটনা সংঘটিত হোৱাটো এক ৰহস্যৰ বিষয় হৈ পৰিছে। জয়ন্ত, যুৱতীগৰাকীৰ ঘৰত এই ঘটনা সংঘটিত হৈছে নে অনুপম গোৱালাৰ ঘৰত হৈছে, কেনেকুৱা স্থানত আচলতে এই ঘটনা সংঘটিত হল, সেই তথ্য স্পষ্টকৈ ওলাই পৰা নাই। জয়ন্ত, এই গোটেই ঘটনাটো ক'ৰ পৰা কেনেধৰণে সংঘটিত হল, সূত্ৰপাত হল, ৰংপুৰীয়া অঞ্চলত বৰ্তমানৰ চেপা উত্তেজনা বিৰাজ কৰি আছে, পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু যিহেতু দুজনকৈ লোক আচলতে এইদৰে গুলিবিদ্ধ হৈছে, এক চাঞ্চল্য বিৰাজ কৰিছে গোটেই ঘটনাক লৈ। নিশ্চয়কৈ, আৰু প্ৰাথমিক পৰ্যায়ত ৰাইজে সন্দেহ প্ৰকাশ কৰিছে প্ৰেমজনিত কোনো কাৰণত এনেকুৱা এটা পৰিণতি হ'ব পাৰে। এই মুহূৰ্তত যুৱতীগৰাকী হওক বা অনুপম গোৱালাৰ পৰিয়ালৰ কোনো লোকৰ সৈতে বাৰ্তালাপ হৈছে? জেচি, তেওঁলোকৰ লগত যোগাসূত্ৰ স্থাপনৰ চেষ্টা চলাই থকা হৈছে, যিহেতু এটা স্পৰ্শকাতৰ বিষয়ৰ লগতে এইটো এটা মৰ্মান্তিক ঘটনা, মৰ্মান্তিক অৱস্থাত আচলতে পৰিয়ালৰ লোকে তেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ বৰ্তমানলৈকে তেওঁলোক আগ্ৰহী নহয় যদিও আমি চেষ্টা অব্যাহত ৰাখিছো। নামৰূপ থানাৰ অন্যান্য কৰ্মচাৰীসকলৰ কিবা ভাষ্য জানিব পৰা হৈছে, কেনেকুৱা আছিল গতিবিধি অনুপম গোৱালাৰ? এজন খুব অমায়িক আৰু কৰ্তব্য পৰায়ণ আৰক্ষী বিষয়া আছিলে, কাৰণ আমি যেতিয়া ডিব্ৰুগড়ৰ লাহোৱালৰ অঞ্চলত তেওঁ নিজৰ দায়িত্ব পালন কৰি গৈছে আৰু সেই সময়ত তেওঁৰ লগত আমাৰ যথেষ্ট যোগসূত্ৰ স্থাপন হয় বিভিন্ন বাতৰিৰ ক্ষেত্ৰত, আৰু তেতিয়া আমি তেওঁৰ যি আচলতে আচৰণ, তেওঁ খুব সহজ সৰল আৰু সহজে সহযোগ কৰা বিধৰ আচলতে আৰক্ষী, যিকোনো তথ্য বিচাৰিলে তেওঁ যুক্তি সহকাৰে সত্য তথ্য দিছিলে আৰু তেনেধৰণৰ এক কৰ্তব্য পৰায়ণ আৰক্ষী বিষয়া হিচাপে জনাজাত আছিল। অনুপম গোৱালাৰ ঘৰ আচলতে ক'ত হয়, তেওঁ বিবাহিত নে অবিবাহিত, তেওঁৰ পৰিচয় সন্দৰ্ভত যদি অকণমান কয় জেচি? অনুপম গোৱালাৰ সবিশেষ তথ্য আমি পৰৱৰ্তী আচলতে বুলেটিনত আমি জনাবলৈ সক্ষম হ'ম, আমি সমগ্ৰ তথ্য সংগ্ৰহ কৰি আছো আৰু কিছু সময়ৰ পাছতে নিউজ 18ৰ দৰ্শকসকলে সমগ্ৰ তথ্য জানিবলৈ পাৰিব। আপুনি দৃষ্টি ৰাখিব।
জেসিম এই মুহূর্তে ধন্যবাদ জানাইছো আপোনাক সমগ্র ঘটনা ইতিয়া রহস্যৰ মাজত আছে আমাৰ সাংবাদিক জেসিম আহমেদে অহৰহ চেষ্টা কৰিছে তথ্য সংগ্ৰহ কৰিবলৈ যুৱতী গৰাকীৰ ঘৰত এই ঘটনা সংঘটিত হল নে আন কোনো স্থানত হল না কোনোবা হোটেল লজত এই ঘটনা সংঘটিত হল সেই সন্দৰ্ভত অৱশ্যে এতিয়াও কোনো তথ্য প্ৰকাশ পোৱা নাই এই গৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নামৰূপ থানাৰ অনুপম গোৱালা নিখা এই চাঞ্চল্যকৰ মাজ নিখা এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হল প্ৰথমে যুৱতী গৰাকীক গুলিয়াই আৰু তাৰ পিছত এই চৰম পন্থা বাছি ললে অনুপম গোৱালা নামৰ এই গৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া